नमस्कार बातरले स्वागत स्टुडियोत मैं पापरी और इतिम्य आम गई मजुलीर अफलामुख घाट एक उत्तप्त परिस्थितिर सृष्टि राइज क्षुब्ध हो क्षोभ फाटी पड़े आम पूर्वर बताते सन्दर्भ देखा गई दृश्य आम देखाई अफलामुख घाट जत्रिये अभावन भावे भीड़ पड़े पुवती निशार शारी पाती से टिकटर टिकट नपाय जत्र मजद एक हाहकार परिस्थितिर उद्भव हो घंटा घंटा धरी जीतु अपेक्षा कर लाइन रोगी आसे इतिम्य बहुक कैसे जीतु छात्री एडमिशन कथा आए गति के सकोबूर एने स्थबिर जा ना और घंटा घंटा धरी रोगीसह बहु लोके एने शी पाती आसे टिकट ना पा चूड़ान अव्यवस्था मजुलीर अफलामुख घाट अफलामुख घाट जीत आज दुखको रोपेक्स चलिसे एन रोपेक्स पुवा 9 बजा जाए और जीत पुनः घूरी तीनटा बजा जाए अफलामुख घाटर निमाती घाट में पुवा 9 बजा और बियल 3 बजा रोपेक्स चले एखने रोपेक्स दुबारक चले निमाती घाटर अफलामुख घाट में एक समय रोपेक्स चले और कमलाबारीर निमाती घाट में 8 बजा और 1 बजा चल आसे एम भि पानी जहाज निमाती घाटर कमलाबारी घाट में 10:30 और 3:30 बजा चले एम भि पानी जहाज एबार मात्र 200 जत्रीये यातायात करे एदिन मात्र 400 जत्रीये जा पारे एम भि पानी जहाज मात्र 108 जन जत्रीये जा पारे पूर्वे दैनिक अहा करे हजारो अधिक जत्री पार भाग 1.5 शताधिक लोके टिकट नपाले जाके लय एने धरणे क्षुब्ध हो पड़े तार प्रशासन लोक उपस्थित आसे बुझनी दिबले चेष्टा करिसे आनहाते जि सकल कर्मचारी आसे उपायंतर हो पड़े कारण जिहेतु टिकट 200 दिब लागिब ततको बेसि तेलके दिब नोवारे किन्तु तार माजतो बहुते कब बिचारिसे अभिजुग उत्थापन करिसे जे निजर परिचित लोकक दिसे गटिके जि कि नहक एटा अचलावस्थार तार सृष्टि होइसे भास्कर पुनर संयुक्त होइसु आपनार होइते भास्कर निश्चित भावे आसल बर्तमान जी परिस्थिति एक पारघाट समूह मजुलीर पारघाट समूह देखा पा गई है ये आसलते पूर्व आनुमानिक आल कारण यह घटना हर पाते आसलते फेरी जी नाटनी ये नाटनर बर्तमान जत्री दुर्भोग भुगलिया और तार पूर्वे आसलते फेरी समूह जदि जत्री है जत्री इतना उपस्थित हर पास जीकाले पारि रातिपा पे उपस्थित है और तार पिछत लाइन पाती थकार पास बहुत समय लाइन पाती थकार पास टिकेट लाभ सक्षम है किंतु सकलोत गुरुत्वपूर्ण कथा एटे बर्तमान अभियोग उत्थन जी जलपरिवहन आभ्यंतरण जलपरिवहन विभाग जी कर्मचारी आसे टिकेट दुनक आसलते चार टिकेट दियार अभियोग उत्थन जत्री अभियोग उत्थन करमुख थक आसलते टिकेट लाभ सक्षम हुआ ना जिस चिकित्सार चिकित्सार रोगी अभियोग उत्थन कर विभाग लोक जिस आभ्यंतरण जलपरिवहन लोक पाते आसलते क्या व्यवस्था कर दिया ना सकते गुरुत्वपूर्ण कथा से रोगी जिस रोगी जोरहाट अन्य स्थान उन्नत चिकित्सार बर्तमान मजुलीर जाबलगिया है सही रोगी विशेषक आसलते विशेष बेसिक दुर्भोग भुगलिया तक समानल जिस उच्च शिक्षार नाम भर्तर बर्तमान इार छ्र छी ऊल्से कि बर्तमान जाबा ना जीतु 15 तारिखर भर आसलते नाम भर्त शेष दिन आमक उल्लेख करे भास्कर आम शुनी कैसे हाथ जी समय ना एडमिशन कथा आए गति के समस्या जीखी समस्या कैसे इं सक डांगर समस्या कि भास्कर उपाय के उलियबा जा क्षेत्र केवस्था पुनः ग्रहण करण इतिम्य कैसे जटा इंजिनजुक्त नाव जी चल नारे एने विभिन्न समस्या तक सृष्टि कि समाधान तो लगभग भास्कर और अति सोकाले जो नक विपद राइज मैं सीटे कैसो जो समाधान मात्र एटा उपाय आज से इं विकल्प फेरी व्यवस्था लगे अति सोकाले कारण जत्री आसलते तीव्र प्रखर रोद बर्तमान रात रही है और जो विकल्प फेरी व्यवस्था नक कि एने आसलते जत्री बृद्धि गई थी और परवर्त समय आभ्यंतरण जलपरिवहन विभाग और जिला प्रशासन जी आसलते दुख गात पाती लो लगे कारण आम कल आम देखी जत्री तीव्र प्रखर रोद पड़ पात टिकेट कर पास फेरी उठे फेरीते मूर्चा गई किसुसंख्यक जत्री असुस्थ हो और तारेक्षित समग्र जी परिघटना 8 तारिखर पर बर्तमान जी परिस्थिति पारघाट समूह ये पारघाट समूह परिस्थिति कि बर्तमान समाधान चेष्टा जन अनुभव हुआ ना कारण जी आसलते विकल्प फेरी व्यवस्था लगे फेरी व्यवस्था ना बर्तमान
জিলা প্রশাসনে হোক আভ্যন্তরীণ জল পরিবহন বিভাগে হোক বা সরকারে হোক ইয়াত দুখন যে মারনাও হোক বা রোপেক্সর দরে যে ডর ফেরি এই ডর ফেরির ব্যবস্থা নিশ্চয় ভাস্কর হয় যথেষ্ট সমস্যা আছে গতি এইখিন সমস্যা সমাধানের বাবে অতি সোনকালে বা অতি সোনকালে বলে এক প্রকার কব পারি যে উপযুক্ত ব্যবস্থা গ্রহণ করবলে হল ভাস্কর ধন্যবাদ জানাইছো এই সমস্যা উদ্ভব হবলগিয়াই আসে ছটা দিন উকলি গল কিন্তু ছটা দিনত যেহেতু ব্যবস্থা সমূহ গ্রহণ করার ক্ষেত্র হয়তো এবার কিছু পরিকল্পিতভাবে ব্যবস্থা গ্রহণ করা হয়েছে হয়তো বা তার বাবে কিছু পলম হয়েছে গতি সেইভাবে এনে ধরনের একটা অবস্থার সৃষ্টি হয়েছে কিন্তু ইয়ারও নিশ্চিতভাবে সমাধান উলিয়াবলে চেষ্টা করব কিন্তু অতি সোনকালে করা প্রয়োজনীয় হয়ে পড়েছে ধন্যবাদ ভাস্কর দৃশ্য পুনৰ দেখুৱাইছো এয়া পুৱতি নিশাৰ পৰা শাৰী পাতি থকা লোক হাজাৰ হাজাৰ লোক তাত আছে কিন্তু তাৰ ভিতৰত দুশহে লোকে টিকট পাইছে নিমাতি ঘাটত সংঘটিত ভয়ঙ্কর নাও দুর্ঘটনার পিছত এই ঘটনার অনুসন্ধানের বাবে যোরহাট আরক্ষী গোচর রুজু করে তদন্ত অব্যাহত রাখিছে ইতিমধ্যে আরক্ষী নিমাতি ঘাটত কর্মরত সাতজন নিম্ন পর্যায়ের কর্মচারীকো গ্রেপ্তার করেছে দুর্ঘটনার ব্রহ্মপুত্র ডুব যাওয়া মা কমলা নামের নাওখনের গরাকী আর তিনজন কর্মচারীক আটক করে সোধা পোছা অব্যাহত রাখিছে আরক্ষী কিন্তু এইবার কিছু খান্ডুতে হাপ উলার উপক্রম ঘটিছে কারণ ধৃত কর্মচারী সকলের প্রায় কেতবোর তথ্য বিস্ফোরক তথ্য পোহরলে আহিছে এক ইঞ্জিনযুক্ত ব্যক্তিগত নাওর চলাচল বহুদিন পূর্বরে পৰা বন্ধ করে থার পিছতো নিমাতি মাজুলীর মাজত জেলা প্রশাসনের জ্ঞাতসারে কেনেদরে এই নাও সমূহ চলি আছে তাকে লো প্রশ্নের উদ্বেগ হয়েছে আর এই নাও সমূহ আভ্যন্তরীণ জল পরিবহন বিভাগের অধীনত চলিবলে কোনো অনুমতি বর্তমান তাকে লো প্রশ্নের সৃষ্টি হয়েছে যোরহাট মাজুলীর মাজে চলাচল করে থাকা প্রায় দশখন ব্যক্তিগত নাওর চালক আর গুড়িয়ালর অনুজ্ঞাপত্র আছে নাই সেই সন্দর্ভতো অনুসন্ধান চলাইছে আরক্ষী তদন্ত সঠিকভাবে হলে বিভাগ থাকা বহু গাফিলতি আর অনিয়মের বাবে একাংশ উচ্চপদস্থ বিষয়ার মুখা খোলারও পূর্ণ সম্ভাবনা আছে আর ইতিমধ্যে আমি এই ঘটনা সবিশেষ জানাই গেছো গতি গৌতম ওসরলে যাম গৌতম আমার সহ আছে গৌতমে আমাক জানাব যে গৌতম এটা যেহেতু আমি কইছো যে কেঁচু খান্ডুতে হাপ উলার উপক্রম হয়েছে হয়তো একাংশ উচ্চপদস্থ বিষয়ার মুখা খোল খাব গৌতম যেহেতু তদন্ত আরম্ভ হয়েছে মুখ্যমন্ত্রী তথা পরিবহন মন্ত্রীগুলি এই কথা কৈছিল সংবাদ মাধ্যমক যে এই ঘটনার বাবে দুর্ঘটনার বাবে যখন লোকের গাফিলতি করেছিল ওপর বিহিত ব্যবস্থা গ্রহণ করা হব আর ইতিমধ্যে অনুসন্ধান করে তদন্ত করে যোরহাট আরক্ষী সাতজনক আই ডাব্লিউ টির কর্মচারী অতি নিম্ন পর্যায়ের কর্মচারী মাস্টার লোক কর্মচারী তার খালাসি আছে গুড়িয়াল আছে ফেরির তেনে ধরনের সাতগী লোক ইতিমধ্যে গ্রেপ্তার করেছে আভ্যন্তরীণ জল পরিবহন বিভাগের আর সেই লোকসলের যিনি তথ্য লাভ করছো আমি অতি বিস্ফোরক তথ্য সেয়া হয়েছে যে 2018 চনেরপরাই এনে ধরনের এক ইঞ্জিনযুক্ত ব্যক্তিগত নাও সমূহের চলাচল বন্ধ করে থাকে সরকারে কিন্তু তারপরও নিমাতি আর মাজুলীর মাজত এই নাও সমূহ কেন ধরনের চলবলে পাইছিল সেই প্রশ্ন উত্থাপন হয়েছে আর জানিব দিছিল যে মাজুলী জেলা প্রশাসনের জ্ঞাতসারে এই এক ইঞ্জিনযুক্ত নাও সমূহে যাত্রী কহিয়ায় চলাচল করে আসছিল আর তার বিনিময়ত আভ্যন্তরীণ জল পরিবহন বিভাগক এবার যাত্রী কহিয়া নিউতে 870 টাকাকে দিছিল আর কোনো ধরনের টিকেট সেই যক্তিগত নাও সমূহের যে কর্তৃপক্ষ যাত্রীসকলের টিকেট নিদিছিল ভাড়া আদায় লৈছিল প্রতিখন গাড়ির বিনিময় বাইকের বিনিময় বা প্রতিজন যাত্রী বিনিময় ভাড়া আদায় করেছিল আর আভ্যন্তরীণ জল পরিবহন বিভাগের কর্মচারী সকলে কেবল কৈছিল যে ভাষা মাথা গন্তি করেছিল অর্থাৎ নাওখন বা ফেরিখন এরার পূর্বে কিমান যাত্রী গৈছে গন্তি করে তার একটা রেকর্ড রাখিছিল আর এবার যার বিনিময় বা সদায় সেই ধন নিদিয়ে আভ্যন্তরীণ জল পরিবহন বিভাগত যাত্রী কম হলে কৈছিল যে 870 টাকা আভ্যন্তরীণ জল পরিবহন বিভাগে পায় আর মাজুলী জেলা প্রশাসনের জ্ঞাতসারে হয়েছিল আর আভ্যন্তরীণ জল পরিবহন বিভাগের একাংশ উচ্চপদস্থ বিষয়ার অনুমোদন ক্রমেই এনে ধরনের আন দশখন ব্যক্তিগত এক ইঞ্জিনযুক্ত ফেরি চলাচল করে আসে মূল প্রশ্নটি হয়েছে যে সেই সকল লোক বর্তমান যোরহাট আরক্ষী তদন্ত চলাই আছে তদন্তর আওতায় আনবনে নাই কারণ 2018 চনত যেটা উত্তর গুয়াহাটী দুর্ঘটনা সংঘটিত হয়েছিল তারপরে এনে ধরনের দুর্ঘটনা যাতে পুনরাবৃত্তি নঘটে তারপরে এই ব্যবস্থা লওয়া হয়েছিল গতি গাফিলতি সকলরে আছে যে ধরনের এই নিম্ন পর্যায়ের কর্মচারী সকল আরক্ষী গ্রেপ্তার করেছে ঠিক সেইদরে যখন লোকের এনে ধরনের
নিষিদ্ধ কৰি থোৱাৰ পিছতো এক ইঞ্জিন চালিত নাওৰ চলাচল চলি আছিলে। মাজুলী জিলা প্ৰশাসনৰ কোন বিষয়ে এনে ধৰণৰ নাও চলাচলৰ অনুমতি দিছিলে বা IWTৰ কোন বিষয়ে এনে ধৰণৰ এক ইঞ্জিনযুক্ত ব্যক্তিগত নাও চলাচলৰ বাবে অনুমতি প্ৰদান কৰিছিলে সেই লোকসকলক আৰক্ষীয়ে তদন্তৰ আওতালৈ আনি গ্ৰেপ্তাৰ কৰিব নাই বা তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব নাই সেই প্ৰশ্ন বৰ্তমান উত্থাপন হৈছে। আৰু এই কৰ্মচাৰীসকল যিসকল কৰ্মচাৰী গ্ৰেপ্তাৰ হৈছে তেওঁলোকে কৈছিলে তেওঁলোকে পুৱাৰ ভাগৰ পৰা নিশালৈকে তাতে ঘাটত থাকি কাম কৰে কিন্তু এনে বহু কৰ্মচাৰী আছে বিষয়া আছে যি কৰ্মস্থলীলৈ নোযোৱাকৈ ঘৰতে বহি মাহ মাহ জুৰি বছৰ বছৰ জুৰি দৰমহা লৈ আছে। গতিকে তেওঁলোকে দাবী জনাইছে যে সেইসকল লোককো তদন্তৰ আওতালৈ আনিব লাগে আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। গতিকে পাপৰি হয়তো বৰ্তমান আৰক্ষীও বিমূৰত পৰিব কিন্তু তদন্ত যদিহে সঠিক ৰূপত আগবাঢ়ি যায় মাজুলী জিলা প্ৰশাসনে হওক বা IWTৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ শীৰ্ষ একাংশ বিষয়াই হওক বহুখিনি বিষয়া জালত পৰিব আৰু এটা ডাঙৰ প্ৰশ্ন উত্থাপন হ'ব যে কাৰ নিৰ্দেশনাত বা কাৰ অনুমোদন মৰ্মে এই যিসমূহ নিষিদ্ধ চৰকাৰে নিষিদ্ধ কৰি থোৱাৰ পিছতো এক ইঞ্জিন চালিত এই যিসমূহ ব্যক্তিগত নাও সেই ব্যক্তিগত নাওসমূহ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত চলি আছিলে। গতিকে গাফিলতি সেইসকল লোকৰো আছিলে। গতিকে এই যিসকল লোকক সাতজন গ্ৰেপ্তাৰ কৰা হৈছে তেনেদৰে সেই গাফিলতি থকা লোক গৌতম আমি যেতিয়া আমি ভাষ্য শুনিছিলোঁ তেওঁলোকে কৈছিলে যে আমাৰ গাফিলতি থকা নথকাৰ কথাৰ উপৰিও তেওঁলোকে বহুখিনি কথা তাত উল্লেখ কৰিছিলে। তেওঁলোকে কৈছিলে যে আমি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আমি কাম কৰিছোঁ কিন্তু প্ৰথম প্ৰশ্নটোৱে হৈছে তেওঁলোকে কেতিয়াবা নতুন নতুন কথা তাত কৈছিলে যে শাস্তি আমাৰো হওক কিন্তু তেওঁলোকৰো হ'ব লাগিব। এতিয়া কথাটো হৈছে যে সেইসকল লোকে যাৰ কথা তেওঁলোকে ক'ব বিচাৰিছে আমি কোৱা নাই তেওঁলোকে কোৱা কথা যাৰ কথা তেওঁলোকে ক'ব বিচাৰিছে তেওঁলোকৰ ওপৰত তদন্ত হ'বনে নহয়। আৰু এতিয়া চাওঁতে চাওঁতে এনেকুৱা হ'ল যে গৌতম আমি যিটো কথা ভাবি লৈছিলোঁ বা বুজি লৈছিলোঁ যে আচলতে সৰু সৰু কৰ্মচাৰীসকলক ব্যৱহাৰহে কৰা হয় কিন্তু কোনে ব্যৱহাৰ কৰে তাৰ ওপৰতহে আচলতে তদন্ত হ'ব লাগে গৌতম। হয় হয় নিশ্চয়কৈ মূল কথা সেইটোৱেই পাপৰি কিয়নো 2012 চনত যি ধুবুৰী মেডাৰটাৰীত যি ফেৰী দুৰ্ঘটনা সংঘটিত হৈছিলে 2018 চনত উত্তৰ গুৱাহাটীত যি দুৰ্ঘটনা সংঘটিত হৈছিলে নাও দুৰ্ঘটনা তাৰপিছতে চৰকাৰে বহুখিনি তদন্ত কৰিছিলে তদন্তৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি এনেধৰণৰ ব্যৱস্থা গ্ৰহণৰ বাবে আগবাঢ়িছিলে তেতিয়া বহুখিনি ঘোষণা কৰা হৈছিলে কিন্তু কাৰ্যক্ষেত্ৰত এটাও পৰিণত নহ'ল। গতিকে সেইসকল বিষয়েও ইয়াত গাফিলতি আছে যে চৰকাৰে সিদ্ধান্ত লৈছিলে আৰু সেইসমূহ কাৰ্যকৰীকৰণৰ বাবে কঠোৰ নিৰ্দেশনা দিছিলে কিন্তু কাৰ গাফিলতিত সেইসমূহ কাৰ্যকৰী কৰা নহ'ল আৰু তাৰ ফলতে পুনৰ নিমাতীঘাটত আমি দেখিবলৈ পালোঁ যে আৰু এটা দুৰ্ঘটনা সংঘটিত হ'ল। গতিকে মন্ত্ৰীগৰাকীয়ে যিহেতু কৈছে যে এই দুৰ্ঘটনাৰ বাবে যাৰ গাফিলতি আছে যি দায়বদ্ধ হয় তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা লোৱা হ'ব। গতিকে এইসকল কৰ্মচাৰী গ্ৰেপ্তাৰ কৰিছে তেওঁলোকে কৈছে যে হয় আমি সেই সময়ত ডিউটিত আছিলোঁ আমাৰ যদি দুখ হৈছে গ্ৰেপ্তাৰ কৰক কিন্তু তেওঁলোকৰ যি উচ্চ পদস্থ বিষয়া আছিলে সেইসকল লোককো এনেধৰণে অনুৰূপ ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তদন্তৰ আওতালৈ আনিব লাগিব। তেওঁলোকে কৈছিল যে আমি কেৱল ওপৰলাৰ কথা শুনো অৰ্থাৎ ওপৰলাই যি নিৰ্দেশনা জাৰি কৰে আমি তেনেধৰণেই কাম কৰোঁ। গতিকে তেওঁলোকৰ ওপৰলাসকল কোন হয় সেই বিষয়টো তদন্তৰ আওতালৈ আহিব লাগে যোৱা তাৰিখে তদন্ত কৰি সেইসকল বিষয়াকো গ্ৰেপ্তাৰ কৰিব লাগে বা তেওঁলোকৰ ওপৰত যি আইনগত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী তথা পৰিবহণ মন্ত্ৰীগৰাকী নিৰ্দেশনা দিছে তেনেধৰণে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এটা অনুসন্ধান কৰিব লাগে যে এইসকল ধৃত ব্যক্তিয়ে যিহেতু কৈছে যে মাজুলী জিলা প্ৰশাসনৰ জ্ঞাতসাৰেই চলি আছিলে যিহেতু চৰকাৰে 2018 চনতে নিষিদ্ধ কৰি থৈছে তাৰপিছতো একাংশ ব্যক্তিগত ফেৰীৰ মালিকে কেনেধৰণে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত এবাৰ অহা যোৱা কৰাৰ বাবদ 870 টকাকৈ দি এইসমূহ এক ইঞ্জিন চালিত নাও চলাবলৈ সক্ষম হৈছিলে সেই ওপৰত তদন্ত হ'ব লাগে। আৰু এটা ডাঙৰ কথা তেওঁলোকে উল্লেখ কৰিছে যে যিকেইখন 8-10খন ব্যক্তিগত এক ইঞ্জিন চালিত নাও চলি আছে তাৰ যিসকল চালক আৰু যিসকল গুৰিয়াল তেওঁলোকৰ অনুজ্ঞাপত্ৰ পৰীক্ষা কৰিব লাগে অৰ্থাৎ তেওঁলোকে এটা ইংগিত দিছে যে সেইসকল চালক আৰু সেইসকল গুৰিয়ালৰ অনুজ্ঞাপত্ৰ নাই অৰ্থাৎ তেওঁলোক অনুজ্ঞাপত্ৰপ্ৰাপ্ত বা প্ৰশিক্ষণপ্ৰাপ্ত গুৰিয়াল বা চালক নহয়। তে পাপৰি আপুনি চিন্তা কৰক যে কিমান এটা ভয়ংকৰ কথা আৰু উক্ত দিনটো যি দুৰ্ঘটনা হৈছিলে যিখন নাও ইতিমধ্যে ব্ৰহ্মপুত্ৰত ডুব গৈছে তাৰ যিজন গুৰিয়াল আৰু চালক নতুনকৈ দেখা বুলি তেওঁলোকে কৈছে তেওঁলোকে এটা ইংগিত দিছে যে সেই দুজন চালক আৰু গুৰিয়ালো হয়তো অনভিজ্ঞ তেওঁ এটা ইংগিত দিছে। গতিকে সকলোকে তদন্তৰ আওতালৈ আনিবৰ কাৰণে এই ধৃত কৰ্মচাৰীসকলে আহ্বান জনাইছে পাপৰি।
धन्यवाद जानसो गौतम और इतिम्य एक घटना पोहर ले अहार पास जानवरा जा आसलते कौन इतना संयुक्त समग्र घटना सहित जड़ित कारण आम प्रथम दिना एक कथाटे कैसी जीत गौतमे प्रथम बार कथ उल्लेख कर गुड़ियाल जन कौन नतुन गुड़ियाल ने पुराना अनुज्ञापत्र आने जाने ने ना एने बहु प्रश्न आम उद्भव कर आज देखने पा गई है जो प्रश्न समूह के लम्य तदंत आरम्भ कर गौतम धन्यवाद जाना स्वागतम विरतिर पास निमाती घाटर नाव दुर्घटनार पास मुख्यमंत्री नतुन निर्देशना इतिम्य जारी कर जनता भवन आई डब्ल्यू टर विषय कठोर निर्देश दिखे मुख्यमंत्रीगढ़ एक इंजिन चालित नाव चलाचल बहाल थी निषेधाज्ञा दुखन रोपेक सह मजुली जोरहटर मजद चलाचल अब्याहत सरकारी छखन फेरी अब्याहत चलाचल व्यक्तिगत उन्नीसखन व्यक्तिगत खंडर फेरीत मेरीन इंजिन और उन्नत सेवा संयोजन कर छमह भर मजुली जोरहट संयोगी सेवा चलाचल कर व्यवस्था ग्रहण कर फेरीत उठार पूर्वे सको जत्रिये लाइफ जेकेट पिंधिब लगे फेरीत उठा सको जत्री टिकट दिया और जत्री नाम ठिकना जोाजोग नम्बर पंजीयन कर बाध्यतमूलक हम फेरीर इंधनर वित्त विभाग सिलिंग प्रयोजन नहब फेरी घाट समूह सघने मजुली और जोरहटर जिला उपायुक्त परदर्शन करुक्त आभ्यंतरण जलपरवहन विषय जरीप कर फेरी समूह व्यवहार उपयुक्त व्यवहारजोग्य पत्र दियार व्यवस्था कर सको फेरीर पंजीयन बाध्यतमूलक हम फेरी चालक परिचालक और घाट थका नियंत्रक मजद उपयुक्त नेटवर्कर द्वारा जोाजोग रक्षा लगे फेरी मास्टर और क्रिउसक प्रशिक्षण दियार व्यवस्था कर मजुलीत एट एस डी आर एफर दल केम्प घाट स्वास्थ्य केम्प स्थापन राज्य 850 व्यक्तिगत नाव मेरीन इंजिन संयोग विनमूलिया सरकार कर दी जीवन डिंगा आँचन अधीन निमातीघाट दुर्घटनार जोारणिर पिछत गुवाहाटीत इतिम्य रोपेक्स फेरी सेवा आरम्भ से चार माह विरतर अंत गुवाहाटी उत्तर गुवाहाटर मजद आरम्भ से अत्याधुनिक जहाज रोपेक्स एन रोपेक्स फेरीरे मात्र दूटा खेप गुवाहाटी रजाद्वार घाट चलवा जलपरवहन कर्मी मते रोपेक्स फेरी आनटो पार हम 4000 टकार इंधन प्रयोजन है आम आग्राम रंतु बैसर एक प्रतिबेदन गुवाहाटी रजाद्वार घाटर पर चल एबार रोपेक्स जहाज चलिले 4000 टकार इंजन इंधन खरच है और इतिम्य गुवाहाटीत रोपेक्स फेरी सेवा आरम्भ से और चार माह अंत गुवाहाटी उत्तर गुवाहाटर मजद आरम्भ साधारण पब्लिक दिया अपना हम यू अलग पैसा मानने भाड़ा बृद्धि आठ टका पेसेंजर गति के किसान मैं आठ टका दी टाइम पाए बजार दुआर घाटे यार सहित बारे विदाय लमस्कार।